ছবিখন খুব ভাল লাগিল ৰিমা দাসলৈ মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু খুব সুন্দৰ ছবি নিৰ্মাণ কৰিছে আমি গাঁৱলীয়া ল'ৰা হিচাপে গোটেই গাঁওখনকে পুনৰ নিজে যি পৰিৱেশত যেনেধৰণে ডাঙৰ হৈছিলোঁ সেই দৃশ্যটো দেখা যেন লাগে হেল্ল' মাই ডিয়াৰ ফ্ৰেণ্ডছ মে হু ৰাণী ইন্দ্ৰাণী শৰ্মা আই এম কংগ্ৰেচুলেটিং অল দ্য টিম মেম্বাৰ্ছ অফ ভিলেজ ৰক ষ্টাৰ্ছ ৰিয়েলি দিছ মুভি ইজ ভেৰি নাইচ মুভি and this movie is showing almost all the theaters at Mumbai but very crisis of tickets and very limits of tickets really I am also searched for this movie tickets but didn't get really I hope so I will see this movie very soon and I am just congratulating all the team members thank you so much from Mumbai অসমৰ অসমবাসীক তথা ভাৰতবাসীক কৈছোঁ যে অকণমান ওলাই আহি প্ৰচাৰ কৰক যে আমাৰ এই এখন ছবি যাতে অস্কাৰলৈ মনোনীতই নহয় অস্কাৰ পাব লাগে আমি যিমানখিনি পাৰোঁ বাহিৰত চেষ্টা চলাই যাম প্ৰচাৰ চলাবৰ কাৰণে নমস্কাৰ মই ৰশ্মিতা মই আজি এই ভিডিঅ'টো বেংগালোৰৰ পৰা পঠাই আছোঁ ভিলেজ ৰকষ্টাৰ চাবৰ কাৰণে আমি লাষ্ট দুসপ্তাহৰ পৰাই ট্ৰাই কৰি আছোঁ কিন্তু বুক মাই শ্ব' আৰু পে'টিএমতো আমি ট্ৰাই কৰি পেলাই টিকেট পোৱা নাইকিয়া ইটছ আ বিগ হিট আৰু এক্সপেক্ট কৰিছোঁ যে এইটো উইকেণ্ডত আমি চাবলৈ পাওঁ সেয়ে আশা কৰিছোঁ এণ্ড অল দ্য ভেৰি বেষ্ট টু ৰিমা দাস ইউ মেড আছ প্ৰাউড দ্য ভিলেজ ৰকষ্টাৰ শুনকে বহুত খুচি হুই ফিল্ম অস্কাৰ কে লিয়ে নমিনেট হোৱা হে और देखने के लिए बहुत उत्सुक हूँ और डायरेक्टर जो है रीमा दास उनके उनको बहुत बहुत शुभकामनाएं और बहुत प्राउड फील हो रहा है और उनके लिए बहुत शुभकामनाएं नमस्कार प्लीज हमारे चैनल वीडियो टू साय आनंद उपभोग करो और अधिक वीडियो साबुला हमारे चैनल सब्सक्राइब करो लोगों बेल आइकन तो दबाबुला ना पाहरिबो